গুড মৰ্নিং অসম। এটি সুন্দৰ ৰাতিপুৱাৰ সৈতে মই আপোনালোকক স্বাগতম জনাই আৰম্ভ কৰিবলৈ ওলাইছোঁ মোৰ ইউটিউব চেনেল ট্ৰেভেলাৰ নায়ান। বন্ধুসকল, আজি মই আহিছোঁ গুৱাহাটীত, আৰু খালি ময়ে নহয়, মোৰ লগত আহিছোঁ মোৰ বন্ধু সঞ্জিত, আৰু আমি দুয়ে ইয়াতে ইউটিউবৰ লগত ৰিলেটেড এটা বস্তু কিনিব আহিছোঁ। কিন্তু বস্তুটো এতিয়া নকওঁ, আমি অলপ আগত ভিডিঅ'টো চাই থাকক, আপোনালোকে নিজে নিজে গম পাই যাব কি ল'ব আহিছোঁ বস্তুটো। এতিয়া আমি বিচাৰিয়ে আছোঁ বস্তুটো, কিন্তু এতিয়ালৈকে পোৱা নাই। এনেকৈ আমি বিচাৰি আছোঁ দোকানখন, পাইছোঁ দোকানখন, কিন্তু এতিয়াও আমাক লগা বস্তুখিনি আমি পোৱা নাই। এনেকৈ বিচাৰিয়ে আছোঁ খোজকাঢ়ি কাঢ়ি। সঞ্জিত, পাইছা তই? নাই পোৱা। নাই, সঞ্জিতৰ বস্তুখিনি পোৱা নাই। ইয়াতে নাপালোঁ আমি লাখটকীয়াত। এতিয়া চাগে বেলেগ ঠাইতে যাব লাগিব। ইয়াতে আৰু এখন দোকান আছিলে JP কৰ্প'ৰেশ্যন বুলি, এইখনতো সোমাইছিলোঁ, বাট ইয়াতো আমি নাপালোঁ বস্তুখিনি। এইখন JP কৰ্প'ৰেশ্যন, ইয়াতো আমি নাপালোঁ বস্তুখিনি। এতিয়া ভাবিছোঁ আৰু এখন দোকানলৈ যাওঁ, ডাটা মেচিন বুলি, চাওঁ তাতে পোৱা যায়নে নাই। আহক চাই লওক বন্ধুসকল। আমি গ'লোঁ ডাটা মেচিনলৈকেও, কিন্তু তাতে আমি বস্তুটো নাপালোঁ। এতিয়া আহিলোঁ আমি এইখন দোকানত, চাই লওক। চাগে অকণমান ধৰিব পাৰিছে মই কি ল'ব ওলাইছোঁ, কিন্তু এতিয়াও মই ৰিভিল নকৰোঁ। আপোনালোকক ভিতৰলৈ লৈ যাওঁ আগত, তাৰপিছত আপোনালোকক জনাম মই বস্তুটো কি। বন্ধুসকল, দোকানৰ ভিতৰত আহি পালোঁ মই, আৰু চাই লওঁ এতিয়া কোনটো কেমেৰা কিনিলে মোৰ কাৰণে ভাল হ'ব। নাজানো ইমান কেমেৰাৰ বিষয়ে, ফিচাৰ্ছবোৰ দাদাহঁতে জনাই দিব মোক। তো প্ৰথমতে চাই লৈ আহক। বন্ধুসকল, এতিয়া মোক দাদাহঁতে দুটা কেমেৰা দেখুৱাইছে। এটাৰ বিষয়ে নাজানো মই, মোক এতিয়া দাদাই বুজাই দিব কেমেৰাটোৰ স্পেচিয়েলিটি কি আছে। তো আহক দাদাৰ কথা শুনো। ওয়েলকাম টু Canon। এইটো আপোনাৰ Canon আপোনাৰ লেটেষ্ট মডেল 90D। ইয়াৰ আপোনাৰ 32.5 মেগাপিক্সেল আৰু 45 অল ক্ৰছ টাইপছ ফ'কাছ পইণ্ট হয় আপোনাৰ। আৰু এইটো আপোনাৰ 11 FPS আপোনাৰ লাইভ ভিউ মোডত, আৰু ভিউ ফাইণ্ডাৰ আপোনাৰ 10 FPS। এইটো বেষ্ট হয় আপোনাৰ ব্লগিঙৰ কাৰণেও ভাল আপোনাৰ কেমেৰাটো। দাদা অলপ হেভি হ'ব নেকি এইটো? নাই, এইটো আপোনাৰ লাইট ৱেইট হয়, মানে 80Dতকৈ লাইট হ'ব অকণমান? চিয়'ৰ। আচ্ছা, আৰু এইটো দাদা কি দেখুৱাইছিলে? এইটো Canon আপোনাৰ 200D Mark II। দাদা এইটো লাইট ৱেইটৰ নে? য়েছ, দিছ ইজ লাইট ৱেইট কেমেৰা। আৰু এইটো কি হ'ল আপোনাৰ আপুনি ইয়াতে 4K ভিডিঅ' পাব। সবচে কম ৰেঞ্জত কোনো ব্ৰেণ্ডত ইমান 4K ভিডিঅ' এইটো ৰেঞ্জত নিদিয়ে। আৰু ইয়াতে এটা ফিচাৰ্ছ আছে অটো আই ফ'কাছিং। যিটো পৰ্ট্ৰেট শ্বটৰ ল'বৰ কাৰণে কি হয় আপোনাৰ অট'মেটিক আইত ফ'কাছ কৰে, যিটো পৰ্ট্ৰেটলৈ কোনো শ্বট আপোনাৰ মিছ নাযায়। আৰু ভিডিঅ' কৰাৰ কাৰণে ভাল নে দাদা এইটো? য়েছ, ভিডিঅ'ৰ কাৰণে ভাল। আপোনাৰ ডুৱেল পিক্সেল আছে ইয়াতে। আপোনাৰ এই এটা স্ক্ৰীণত আপুনি য'তেকে টাচ কৰিব তাতে আপোনাৰ ফ'কাছটো ধৰিব। এতিয়া প্ৰথমে আমি 200D Mark II আনবক্সিং কৰি চাওঁ। ইয়াতে পাব আপুনি 16GB মেমৰি কাৰ্ড, হয়, আৰু এটা ইউজাৰ মেনুৱেল, হয়, ঠিক আছে, ৱাৰেণ্টি কাৰ্ড। এইটো হ'ল আপোনাৰ Canonৰ কমপ্লিমেণ্টাৰী ৱৰ্কশ্বপ। আচ্ছা, আপুনি ইয়াত ৰেজিষ্টাৰ কৰিলে ফ্ৰী এটা কমপ্লিমেণ্টাৰী ৱৰ্কশ্বপ পাব Canonৰ পৰা। আৰু বেটাৰী, হয় দাদা, এইটো ছিংগল লেন্সৰ লগত এইটো কেমেৰাটো? এইটো আপোনাৰ 1855 লগত পাই আছে আপুনি এইটো। আচ্ছা, এইটো আপোনাৰ বডি হ'ল, হয়, এইটো খালি বডিটো? ইয়েছ।
এইটো আপোনাৰ হ'ল লেন্স 1855 হয় এইখন আপোনাৰ STM লেন্স হয় যেতিয়া ভিডিঅ' আপুনি কৰিব স্মুথ ফ'কাচিং হ'ব আপোনাৰ স্মুথ এণ্ড চাইলেণ্ট 1855 বুলি কয় আৰু 1855 তো দুটা ধৰণৰ লেন্স থাকে ইয়েছ এটা থাকে আপোনাৰ IS2 হয় IS2 আৰু এইটো হ'ল আপগ্ৰেড ভাৰ্চন আপোনাৰ হয় এইটো কি বুলি কয় এইটো হ'ল STM এটা লেন্সটো লগাব দাদা কেনেকৈ লগাব সেইটো অলপ দেখাই দিব চাউল আপনিটো এইটো হোৱাইট আপোনাৰ মাৰ্ক কৰা আছে এইটো হোৱাইট মাৰ্ক কৰা আছে হয় এটা আপোনাৰ হোৱাইট কৰি পেলাই এনেকৈ ঘূৰাই দিব আৰু কিবা এটা চাউণ্ড হয় ইয়েছ যে চাউণ্ড হ'লে আপোনাক গম পাব যে এইটো লক হৈ গৈছে খোলোতে প্ৰেছ কৰি খুলি লক হৈ গ'ল কিন্তু লকআউট আপুনি প্ৰেছ কৰিব নালাগে তাৰমানে বহুত ইজি আৰু ইয়েছ হয় এটা আপোনাৰ 90D 90D ইয়েছ 90Dৰ মালিকজন ইফালে যাওকচোন মোৰ বন্ধুজনে ল'ব 90D এইটো হ'ল আপোনাৰ মেনুৱেল 90D বেটাৰী এটা চাৰ্জাৰ কেবল ষ্ট্ৰেপ এইটো হ'ল আপোনাৰ ৱাৰেণ্টি কাৰ্ড এই কমপ্লিমেণ্টাৰী ৱৰ্কশ্বপৰ কাৰ্ড হয় এইখন হ'ল আপোনাৰ লেন্স 1855 এইটো সেই কিট লেন্সৰ লগতে লৈছে 1855ৰ লগতে Yes. ছেম লেন্স যোনটো মোৰ লগত পাইছিলে ইয়েছ এইখন হ'ল আপোনাৰ 90 আৰু মেমৰি কাৰ্ড 16 GB এই সঞ্জিত বসুমতাৰী যোনে 90D ল'লে কেমেৰা মই ল'ব নোৱাৰিলোঁ ইমান বহুত এক্সপেঞ্চিভ হয় কেমেৰাটো আৰু মোক অকণমান হেভিও লাগিছিলে এনে দাদাহঁতে কোৱা মতে লাইট হয় কিন্তু মোৰ কাৰণে অকণমান মই হেভি ফিল কৰিলোঁ আৰু কিন্তু সঞ্জিতে ফিল কৰা নাই সেইকাৰণে সঞ্জিতে ল'লে তাৰো ইউটিউব চেনেল আছে আৰু সেইটো কাৰণে সিও DSLR কেমেৰা কিনিব আহিছিলে মোৰ লগত বহুত কষ্টৰ ধন দি দিলোঁ ব্লগিঙৰ নামত এয়া লোৱা হৈ গ'ল আমাৰ দুটা কেমেৰাই মই ল'লোঁ 200D Mark II আৰু সঞ্জিতে ল'লে 90D আচ্ছা এতিয়া আমি বস্তুখিনি লৈ ওলাই যাব ওলাইছোঁ তাৰ আগতে এটা কথা কওঁ আমি ল'লোঁ এইখন Canon ইমেজ স্কুৱেৰ বুলি দোকানখনত দাদাই আমাক ধুনীয়া প্ৰাইজত দি দিছে আপোনালোকক যদি Canonৰ কিবা মডেল যিকোনো মডেল লাগে ইয়াতে আহিব Canon ইমেজ স্কুৱেৰ বুলি আৰু দাদাহঁতৰ লগত লগ কৰিব আপোনালোকক নিশ্চয় সহায় কৰিব আৰু এইখিনি কৈয়ে মই আজি ভিডিঅ'টো শেষ কৰিব বিচাৰিছোঁ আৰু বস্তুবোৰ লোৱা হোৱাৰ পিছত এতিয়া আমি আৰম্ভ কৰিলোঁ আমাৰ যাত্ৰা ঘৰলৈ বুলি আৰু এটা কথা বন্ধুসকল যদি ভিডিঅ'টো আপোনালোকক ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এইখিনিতেই মই ভিডিঅ'টো শেষ কৰিব ওলাইছোঁ টাটা নমস্কাৰ